Breaking news ei muhurtot Uttor Guwahatir Maskao Park hatot eta brihot oghoton ghotil egoraki lukor mrittu ghotise jahajor pora brahmaputra pori egoraki karmacharir holil samadhi mrito jalaporibohonor karmacharijon hoise dhonji tingti mv baghborot karmorot asil dhonji tingti mv puthimari jahaskon park hatoloi sopuar samoyote ghotisil he oghoton camerat bondi hoi thakil karmacharijon pori jwaro he drisyo uddhar kora hoise dhonji tingtir mrito de itimoyote aru ei ghotonak loi byapok sanchaloi dia gute Punorkom, Uttor Guwahatir, Maskao, Park Hatoti, Brihot, Oghoton, Egoraki Lukor Mrittu Ghotise, Teo Jalaporibohonore, Kormosari, Aru Teo Pori Goisil Panit, Jahajor Pora Brahmaputrot, Pori Goisil Kormosari, Aru Tate Holil Somadhi Ghotise, Mrito Jalaporibohonor, Kormosari Jon, Dhonji Tingti, MP Baghborot, Kormorot Asil, Dhonji Tingti. আসলতে এমভি পুঠিমারি জাহাজখন যেতিয়া পারঘাটলৈ সপাবলৈ লৈছিল হে পারঘাটলৈ সপোৱাৰ সময়তে ঘটিছিল হে অঘটন কেমেৰাতান কি বন্দী হৈ আছিল কৰ্মচাৰীজন পৰি যোৱাৰ হে দৃশ্য ততাতৈয়া কৈতে উদ্ধাৰ কৰাৰ ব্যৱস্থা কৰা হৈছিল কিন্তু উদ্ধাৰ হল ধনজিত ইংতিৰ মৃতদে এমভি পুঠিমারি পারঘাটলৈ সপোৱাৰ সময়তে হে অঘটনটো ঘটিছিল উত্তৰ গুৱাহাটীৰ মাছগাঁও পারঘাটত এই অঘটন আৰু গুটি অঞ্চলটোতে এতিয়া ব্যাপক সঞ্চলৰ সৃষ্টি হৈছে ঘটনাটোৰ পিছতে উত্তৰ গুৱাহাটীৰ মাছগাঁও পারঘাট যত জাহাজৰ পৰা ব্ৰহ্মপুত্ৰ পৰি গৈছিল আৰু এজন কৰ্মচাৰী তেওঁ কৰ্মৰত আছিল এমভি বাঘপৰত কৰ্মচাৰী গৰাকী হৈছে ধনজিত ইংতি এমভি বাঘপৰত কৰ্মৰত এই গৰাকী কৰ্মচাৰী মৃত্যু ঘটিছে কি হৈছিল আসলতে সেইখিনি মুহূৰ্তত আৰু হিহনকাৰী কিছু দৃশ্য সংযুক্ত হৈছো আমাৰ সাংবাদিক ৰন্তু বৈশ্যৰ কৈতে ৰন্তু কি হৈছিল সেই মুহূৰ্তত তেওঁ পৰি গৈছিল সি আসলতে উত্তৰ গুৱাহাটী গুৱাহাটী যে ফেৰী খেৱা এই ফেৰী খেৱাত সেউতীয়া কৈ এক প্ৰকাৰ কালিকা লগা বুলি ক'ব লাগিব চলিত বৰ্ষ চলিত মাহতে দুটাকৈ আত্মজাহৰ ঘটনা জাহাজৰ পৰা সংঘটিত হৈছে আৰু সেউতীয়াকে আজি এটা যি ঘটনা সংঘটিত হ'ল অতি দুৰ্ভাগ্যজনক ঘটনা উত্তৰ গুৱাহাটী মাছগাঁও ফেৰীঘাটত এখন ফেৰী চপাবলৈ লৈছিল আৰু ফেৰীখনো বান্ধিবলৈ লওঁতে ঘটনাটো সংঘটিত হয় আচলতে জল পৰিবহণ কৰ্মী যি ধনজিত ইংতি তেওঁ ফেৰীখন চপোৱাৰ আগ মুহূৰ্তত ফেৰীৰ ওচৰলৈ দুয়োখন ফেৰীৰ মাজলৈ গৈছিল আৰু ফেৰীখনত বান্ধিবলৈ লওঁতে তেওঁ মাথা ঘূৰাই যায় তেওঁ অসুস্থ হৈ পৰে আৰু লগে লগে পানীত সৰি পৰে আৰু তাৰপিছতে এছ ডি আৰ এফ এন ডি আৰ এফে ততাতৈয়াকে তেওঁক অনুসন্ধান কৰে আৰু তৎকালীনভাৱে তেওঁক উদ্ধাৰ কৰে যদিও এই মুহূৰ্তত তেওঁ আচলতে জীৱিত বুলি ক'ব নোৱাৰি আৰু এই মৃতদেহ বুলি এতিয়া এই মুহূৰ্তত ক'ব নোৱাৰি যদিও আচলতে তেওঁৰ সংজ্ঞা কোনো নাই আৰু তেওঁ ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু আচলতে ক'ব লাগিব যে অতি দুৰ্ভাগ্যজনক ঘটনা আচলতে তেওঁ শাৰীৰিকভাৱে অসুস্থ হৈছিল যি কথা কেমেৰাত পোনপটীয়াকৈ ৰেকৰ্ডিং হৈ আছিল সেই মুহূৰ্তত কোনোবা মোবাইল কেমেৰাৰে আবদ্ধ কৰিছিল সেই দৃশ্য যি দৃশ্য অতি দুখ লগা কৰুণ দৃশ্য আচলতে সেই কৰ্মচাৰীজন শাৰীৰিকভাৱে অসুস্থ আছিল আৰু যি অসুস্থতাৰ বাবে তেওঁ কৰ্মৰত অৱস্থাতে পানীত ঢলি পৰে জাহাজৰ পৰা আৰু ঢলি পৰাৰ পিছতে ততাতৈয়াকৈ আভ্যন্তৰীণ কৰ্মচাৰী তেওঁৰ এম ভি বাঘবৰখনৰ কৰ্মচাৰী আছিল যিহেতু তেওঁ কৰ্মচাৰী এম ভি বাঘবৰখন আচলতে পাৰত চপাই থোৱা আছিল নে চপাবলগীয়া যিখন জাহাজ সেইখন নে আছিল বাঘবৰ আচলতে কথাটো ক'বলৈ গ'লে গীতাশ্ৰী আচলতে যিখন উত্তৰ গুৱাহাটীৰ মূল জাহাজখন লগাবৰ বাবে যিখন জাহাজ বান্ধি থোৱা হয় পণ্টুন বুলি কোৱা হয় আচলতে পণ্টুনখনত আছিল তেওঁ আৰু পণ্টুনখনৰ পৰা তেওঁ আহি থকা জাহাজখন বান্ধিবলৈ লওঁতেই তেওঁ সৰি পৰে তললৈ আৰু সৰি পৰাৰ পিছতে এই যি দুৰ্ভাগ্যজনক ঘটনাটো সংঘটিত হ'ল আৰু তাৰপিছতে আচলতে এই যি কৰ্মীজন নিষ্ঠাবান কৰ্মীজন আচলতে শাৰীৰিক অসুস্থতাৰ বাবে পানীত পৰিল আৰু ইয়াক লৈ এতিয়া উত্তৰ গুৱাহাটী চাঞ্চল্য বিৰাজ কৰিছে যিখিনি দৃশ্যাংশ প্ৰেৰণ কৰিছে স্বাভাৱিকতে সেইখিনি দৃশ্যাংশ অতি অতি তাত আচলতে উদ্বিগ্নতাৰ যে কেনেকৈ তেতিয়া কোনোবা এগৰাকীয়ে সেই ৰেকৰ্ডিং কৰি আছিলে ভিজুৱেলছ আহি আছে আমি প্ৰেৰণ কৰি আছো ভিজুৱেলছ আমি ইতিমধ্যে দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ দৰ্শকক আৰু ৰন্তু লগতে সুধিম যিহেতু জল পৰিবহণৰ কৰ্মচাৰী এই মুহূৰ্তত ভিজুৱেলছ দেখুৱাইছো এইখিনি দৃশ্য তেতিয়া পৰি গৈছিল কোনোবাই মোবাইল ৰেকৰ্ড কৰি আছিল তেতিয়া আৰু ঠিক তেনেতে সেই ব্যক্তিগৰাকী চাওক কি ধৰণে বগা ৰঙৰ সেয়া শ্বাৰ্ট পৰিধান কৰি আছে সম্ভৱতঃ সেয়া মাটিয়া ৰঙৰ এটা তেওঁৰ ছাই বৰণীয়া মাটিয়া ৰঙৰ তেওঁ এটা সম্ভৱতঃ কোলা পেণ্ট এটা পৰিধান কৰি আছে বগা শ্বাৰ্ট পুনৰ চাওক সেই দৃশ্যটো তেওঁ এই দুখন ফেৰী বা দুখন সেই জাহাজ এখন যিখন ব্যৱহাৰ কৰা হয় বা আনবোৰ ফেৰী চপাওঁ না সেইখন এফালে থকা জাহাজখন আৰু যিখন জাহাজ এয়া চপোৱা যিখন জাহাজ এই মুহূৰ্তত দেখুৱাইছো চাওক কোনোবাই তেতিয়া ৰেকৰ্ড কৰি আছিল ভিডিঅ' কেমেৰা কৰি আছিল আৰু ঠিক সেই সময়তে এই ডাঙৰ ঘটনাটো ঘটি গৈছিল তেওঁ মুহূৰ্ততে তেওঁ পানীৰ তলত সোমাই পৰে তেওঁ অসুস্থ হৈ পৰিছিল কোনো পথ ধৰিবই নোৱাৰিলে আৰু তাত তেওঁ এইধৰণে
হৈ হাল্লা আৰু তাৰ পিছত চাও কি ধৰণৰ এটা চিঞৰ বাখৰ তাত হৈছে অত্যন্ত হিহৰণকাৰী কিছু দৃশ্য অত্যন্ত হিহৰণকাৰী কিছু দৃশ্য আমি দেখুৱাইছো ইয়া উত্তৰ গুৱাহাটীৰ মাছগাঁও পাৰ্কত এই অঘটন ৰন্তু বস্ত্ৰ যিখিনি দৃশ্য আমি দেখুৱাইছো দৰ্শকক তেওঁ আচলতে যিখনত আছিল তেওঁ যিখন ফেৰী বা যিখন জাহাজত তেওঁ আছিল সেই জাহাজখনত সাধাৰণতে জল পৰিবহণৰ কৰ্মচাৰী হিচাপে তাত লাইফ ভেষ্ট বা তেনেকুৱা যিহেতু তেওঁলোক পানীৰ সৈতে তেওঁলোক থাকে বা তেওঁলোকে জল পৰিবহণৰ সৈতে তেওঁলোকে সেই জাহাজত থকা তেওঁলোক কৰ্মচাৰী তেওঁলোকক যিগৰাকীয়ে চপাই আছে তেওঁলোকৰো কোনো ভেষ্ট পৰিধান কৰা আমি দেখা নাই বা তেওঁ ভেষ্ট পৰিধান কৰা নাছিল জল পৰিবহণ বিভাগে সময়ে সময়ে সতৰ্কতামূলক ঘোষণা দি থাকে যে সাধাৰণ যাত্ৰীও সুৰক্ষা কবচ পিন্ধিব লাগে লাইফ জেকেট লাইফ বয় পিন্ধিব লাগে আৰু সুৰক্ষা দিশটো শেহতীয়াকৈ যি দুৰ্ঘটনাবিলাক সংঘটিত হৈছিল তাক লৈ চিন্তিত হৈছিল আভ্যন্তৰীণ জল পৰিবহণ বিভাগ দুৰ্যোগ ব্যৱস্থাপনা বিভাগ আৰু শেহতীয়াকৈ এই কথাটোক লৈ বাৰম্বাৰ পুনৰীক্ষণ কৰে কিন্তু তৎসত্বেও কিন্তু জল পৰিবহণ বিভাগৰ কৰ্মচাৰীয়েও কোনো ধৰণৰ লাইফ জেকেট নিপিন্ধে বা সাধাৰণ পাব্লিকেও নিপিন্ধে আচলতে ক'ব লাগিব যে যিটো লাইফ জেকেট বা লাইফ বয় দিয়া হয় আচলতে সেইটো গৰমত পিন্ধিবলৈ সাধাৰণ যাত্ৰীয়ে ইচ্ছা প্ৰকাশ কৰে যদিও আভ্যন্তৰীণ জল পৰিবহণ বিভাগে তেওঁলোকে উপদেশ দিয়ে পিন্ধিবৰ কাৰণে কিন্তু তেওঁলোকে পিন্ধিব নোখোজে যাৰ কাৰণে যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হয় আৰু শুকাব দুৰ্ঘটনা সংঘটিত হয় আৰু তেওঁলোকে জীৱন প্ৰাণহানি হয় কিন্তু আচলতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যি লাইফ জেকেট লাইফ বয় দিছিল কৰোণা কালত আচলতে এই লাইফ বয় লাইফ জেকেটবিলাক পিন্ধিবলৈ অনিচ্ছা প্ৰকাশ কৰিছিল কিয়নো যিহেতু ৰোগটো যিকোনো ধৰণে সংক্ৰমিত হ'ব পাৰে আৰু তেতিয়াৰ পৰা এটা এনেধৰণৰ অন্ধবিশ্বাস বা তেনেধৰণৰ কথা এটাক লৈ যি লাইফ বয় লাইফ জেকেট জাহাজত উঠিলে যাত্ৰীয়ে পিন্ধিব নোখোজে আৰু তাৰে আচলতে ইয়াৰ পৰিণতি নেকি আচলতে জল পৰিবহণ কৰ্মীয়েও নিপিন্ধে আৰু আচলতে যি যাত্ৰীসকলে নিপিন্ধে আৰু সেই গাইডলাইন নামানাৰ কাৰণে সেই নিয়মাৱলী নামানাৰ কাৰণে এনেধৰণৰ দুৰ্ঘটনা সঘনাই সংঘটিত হয় আৰু যি আমি যি দেখিছোঁ শেহতীয়াকৈ যি দুৰ্ঘটনা বা আত্মজাহাৰ ঘটনা সংঘটিত হয় সেই মুহূৰ্তত কিন্তু আভ্যন্তৰীণ জল পৰিবহণৰ কৰ্মীবিলাক তেনেধৰণৰ প্ৰশিক্ষণপ্ৰাপ্ত নহয় তৎকালে যে এটা লাইফ বয় বা লাইফ জেকেট পেলাই দিব লাগে সেই কথাটো জল পৰিবহণ বিভাগৰ কৰ্মচাৰীয়ে নাজানে কিন্তু সাধাৰণ পাব্লিকে পেলাই দিয়ে লাইফ জেকেট লাইফ বয় সেয়া আমি প্ৰত্যক্ষ কৰি আহিছোঁ গীতাশ্ৰী আৰু আচলতে এতিয়াও প্ৰকৃতাৰ্থত যি সজাগতা যি সাৱধানতা সেই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ জাহাজত দেখা নাযায় বৰ্তমানেও লাইফ জেকেট লাইফ বয় পৰ্যাপ্ত পৰিমাণে জাহাজৰ প্ৰতিটো স্থানতে লগোৱা আছে আৰু সেইসমূহ আচলতে কি ধৰণে ব্যৱহাৰ কৰিব বা তৎকালীনভাৱে লোক এজন পৰি গ'লে যিধৰণে উদ্ধাৰ কৰিব লাগে সেই ধৰণৰ আচলতে উত্থাপন হ'ব কিয়নো যিগৰাকীয়ে চপাই আছে ফেৰীখন যিগৰাকীয়ে হাতত ৰছীলে বান্ধি আছে তেওঁলোককো আমি দেখা নাই কিন্তু তেওঁলোকে যে ভেষ্ট পৰিধান কৰি আছে যি নহওক এইগৰাকী ব্যক্তি যিধৰণে পৰি গৈছে তেওঁ সম্ভৱতঃ তেওঁৰ হয়তো গা বেয়া হৈ আহিছিল তেওঁ হয়তো অসুস্থ হৈ পৰিছিল আৰু তাৰপিছতে তেওঁ নিজকে চম্ভালিব নোৱাৰিলে আৰু মাজত গৈ সোমাই পৰিল মই এই মুহূৰ্তত সঠিককৈ হয়তো কৈ দিব নোৱাৰিম যে তাত লাইফ ভেষ্টটো থকা হলে কিবা তাত তেওঁ তাৰ পৰা বাচি গ'লহেঁতেন বা মাজত ৰৈ গ'ল হৈ এই মুহূৰ্তত হয়তো সেইখিনি কথা পুনতে কৈ দিব নোৱাৰি ৰন্তু কিন্তু যিখিনি দৃশ্য দেখা গৈছে অত্যন্ত ভয়ংকৰ দৃশ্য দুখন ফেৰীৰ মাজতে সোমাই পৰিছে অতি হিহৰণকাৰী ঘটনা এটা এতিয়া কোন হস্পিটেললৈ লৈ যোৱা হৈছে প্ৰথমে সেইখিনি জানিম আৰু লগতে এই ঘটনাটোৰ মাজত এই যিখিনি আমি ফাঁক দেখিছোঁ মাজত এই দুইখন জাহাজৰ মাজত যিখিনি আমি ঠাই দেখিছোঁ সেয়া কিমানমান বহল হ'ব বা তেওঁ কেনেকৈ উদ্ধাৰ কৰিলে কোনে উদ্ধাৰ কৰিলে সেইখিনিও জানিম হয় গীতাশ্ৰী আচলতে যেতিয়া জাহাজখন চাপিবলৈ লয় যিখন বান্ধি থোৱা হয় পাৰত পণ্টুন বুলি কোৱা হয় পণ্টুনখন আৰু জাহাজখনৰ মাজত মানে যিটো গেপ যিটো ব্যৱধান সেইটো আচলতে বেছি নহয় 2-3 ফুট আছিলে আৰু সেই মুহূৰ্ততে তেওঁ কৰি পৰিছিলে আৰু সেই মুহূৰ্তত আচলতে ক'বলৈ গ'লে এনেকুৱা এটা ব্যৱস্থাৰ মাজত উদ্ধাৰ কৰিব পৰাটো সহজ নহয় কাৰণ জাহাজখন যিহেতু তীব্ৰ বেগত আহি পেলাই পণ্টুনখনত লাগে গতিকে সেই মুহূৰ্তত হঠাৎ ব্ৰেক মাৰি জাহাজখন ৰখোৱাটো গীতাশ্ৰী সম্ভৱ নহয় আৰু তাৰপিছত যিটো অৱস্থা হয় যে মানুহজন তলৰ ফালে উঠি গ'ল বা ওলাল সেই মুহূৰ্তত আচলতে তৎকালীনভাৱে সেৱা আগবঢ়াবলৈ তৎকালীনভাৱে উদ্ধাৰ কৰিবলৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যিধৰণৰ প্ৰশিক্ষণ লাগে আচলতে ক'ব গ'লে গীতাশ্ৰী আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যিসকল নাৱিক বা আন কৰ্মচাৰী এতিয়া তেওঁলোকৰ বিশেষ প্ৰশিক্ষণ নোহোৱা হৈছে তেওঁলোকে সাঁতুৰিব নাজানে আমি শেহতীয়াভাৱে যিকেইটা দুৰ্ঘটনা বা আত্মজাৰ ঘটনা সংঘটিত হৈছে সেইকেইটাত উদ্ধাৰ কৰাৰ ক্ষেত্ৰত যি অনীহা সেই কথাৰ পৰা আমি গম পাইছোঁ যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীসকল আচলতে প্ৰশিক্ষণপ্ৰাপ্ত নহয় আৰু শেহতীয়াকৈ যি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ নাৱিক প্ৰশিক্ষণ বা কাৰিকৰী লোকসকলৰ প্ৰশিক্ষণৰ যিটো একমাত্ৰ নৰ্থ ইষ্টৰ কেন্দ্ৰ আছিল গুৱাহাটী পাণবজাৰত সেইটোত শেহতীয়াকৈ বহু বছৰ ধৰি প্ৰায় 7 বছৰ ধৰি কোনো ধৰণৰ প্ৰশিক্ষণ হোৱা নাছিল আৰু এতিয়া বৰ্তমান ফাঁচীবজাৰ ঘাটত সেই নাৱিক প্ৰশিক্ষণ কেন্দ্ৰটো আছে যদিও এতিয়াও কিমান দূৰ নাৱিকসকলৰ প্ৰশিক্ষণ বা আন কৰ্মচাৰীসকলৰ প্ৰশিক্ষণৰ ব্যৱস্থা আছে সেইটো আচলতে ভাবিবলগীয়া কথা আমি জনামতে এতিয়ালৈকে কোনো ধৰণৰ প্ৰশিক্ষণ আৰু নাৱিকসকল আৰু আন কৰ্মচাৰীসকল
সাঁতোৰৰ প্ৰশিক্ষণ নাই, যাৰ কাৰণে তেওঁলোকে দুৰ্ঘটনা সংঘটিত হলে তেওঁলোকে কোনো পৰ্যায়ত সাহস গোটাব নোৱাৰে যে তেওঁলোকে উদ্ধাৰ কৰিব বা লাইফ জেকেট এটা পেলাই দি তেওঁলোকে সেইখিনি কথা ব্ৰহ্মপুত্ৰ তাকো ব্ৰহ্মপুত্ৰ আৰু স্বাভাৱিকতে যিখিনি দৃশ্য দেখা গৈছে তাৰ পৰা অনুমান কৰিব পাৰি যে ব্যক্তিগৰাকীয়ে কি ধৰণৰ আঘাত পাইছে, কিয়নো তেওঁ পৰিছে এখন ফেৰীত, তেওঁ খুন্দা খাইছে আৰু তাৰপিছত তললৈ সোমাই পৰিছে, অতি হিংসনকাৰী কিছু দৃশ্য। ৰন্তু, এই যে তেওঁক কেনেকৈ উদ্ধাৰ কৰে, বয়স কিমান হ'ব, কিমান বছৰৰ পৰা তেওঁ তাত কৰ্মৰত হৈ আছিল আৰু লগতে তেওঁক উদ্ধাৰ কৰাৰ সময়ছোৱাখিনি কেনেকৈ, কিমান সময়ৰ ভিতৰত উদ্ধাৰ কৰা হৈছে লোকগৰাকী? হয় গীতাশ্ৰী, আচলতে যুৱকজনৰ চেহেৰা চাই আচলতে যুৱকজন 24-25 বছৰ তেনেকুৱা এজন অনুমান হয় বা 28 বছৰমান হ'ব পাৰে, খুব বেছি তেনেকুৱা ধৰণৰ। আৰু যুৱকজনে বৰ বেছি দিনৰ নহয়, তেওঁলোকৰ যিহেতু ট্ৰেঞ্চফাৰ হৈ থাকে, বদলিকৰণ হৈ থাকে, গতিকে ইয়াত খুব বেছি 4-5 বছৰৰ পৰা ইয়াত কৰ্মৰত বুলি জানিব পৰা গৈছে। আৰু আচলতে তেওঁলোকে, তেওঁ যি অসুস্থতা আছিল, আমি যিটো ভিডিঅ' দেখি আছো, সেই ভিডিঅ'টো যিটো সাধাৰণ পাব্লিকে ৰেকৰ্ড কৰিছিল মোবাইলত, সেই ভিডিঅ'টোত আমি দেখিছোঁ যে তেওঁ কাম কৰিবলৈ গৈছে কিন্তু তেওঁৰ যি মনোবল বা তেওঁ যি সুস্থতা, আমি শাৰীৰিক সুস্থতা আমি দেখা নাই, যাৰ বাবে তেওঁ হঠাৎ মাথা ঘূৰাই হওক বা আন কাৰণত তেওঁ ঢলি পৰে পানীত আৰু পৰি যোৱাৰ লগে আনখন জাহাজে চেপি ধৰে। আৰু সেই মুহূৰ্তত আচলতে এই ভৰা ব্ৰহ্মপুত্ৰত এনে এটা পৰিস্থিতিত লোকজনক উদ্ধাৰ কৰাটো আচলতে কাৰোৰ বাবে সম্ভৱ নহয়, কিন্তু পৰৱৰ্তী সময়ত যিমান ক্ষিপ্ৰতাৰে তেওঁক উদ্ধাৰ কৰিব লাগিছিল সেয়া হৈ নুঠিল। আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ লোকসকল আচলতে গুৱাহাটীৰ ফালে থাকে আৰু তাৰ এঘণ্টাৰো বেছি সময় লাগে, আৰু এই খবৰটো পোৱাৰ পিছতো তেওঁলোকে, আমি যিবিলাক শেহতীয়া ঘটনা দেখিছোঁ, এঘণ্টাতকৈ বেছি পলম হয় দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ লোক আহি পোৱাত। আৰু এই বিষয়টোক আচলতে মুখ্যমন্ত্ৰীকো অৱগত কৰা হৈছিল যে আচলতে উত্তৰ পাৰে, ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ এটা বিশেষ শাখা ইয়াত থাকিব লাগে, যাতে তৎকালীনভাৱে লোকসকল দুৰ্ঘটনাৰ লগে লগে উপস্থিত হ'ব পাৰে। ফোনযোগে যোগাযোগ কৰাৰ পিছতো গুৱাহাটীৰ পৰা আহি পোৱালৈ আমি ঘটনা দেখিছোঁ। মই আপোনাক কিছু সময় ৰখাইছো, এই মুহূৰ্তত নতুন কিছু দৃশ্য আমাৰ হাতলৈ আহি পৰিছে। এই দৃশ্য দেখা গৈছে, ব্যক্তিগৰাকীক উঠোৱা হৈছে পানীৰ পৰা, ব্যক্তিগৰাকীক পানীৰ পৰা উঠাবলৈ কেইগৰাকীমান ব্যক্তি, সম্ভৱতঃ তেওঁলোক কৰ্মচাৰী হ'ব পাৰে আমি জানিম ৰন্তুৰ পৰা, তেওঁলোক হয়তো স্থানীয় কোনো ব্যক্তিও হ'ব পাৰে, তেওঁলোকক উঠোৱা হৈছে, ৰাবৰ বোট ব্যৱহাৰ কৰা হৈছে আৰু তেওঁক তুলি অনা হৈছে পানীৰ পৰা, ততাতৈয়াকৈ তেওঁ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আৰু তেওঁ যিধৰণে পৰি গৈছিল, সেই পৰা মুহূৰ্ততো, সেই অঘটনৰ মুহূৰ্ততো আচলতে কোনোবাই ৰেকৰ্ড কৰি আছিল মোবাইলেৰে, কোনোবাই এনেই ফটো তুলি আছিল, ভিডিঅ' ৰেকৰ্ড কৰি আছিল, তাৰ মাজতে অঘটনটো ঘটিছিল আৰু অন কেমেৰা, আচলতে কেমেৰাত সেই গোটেই দৃশ্য থাকি গ'ল। এই ব্যক্তিগৰাকী পানীৰ তলত সোমাই পৰিছিল, দুখন জাহাজৰ মাজত সোমাই পৰিছিল আৰু এই যি দৃশ্য, সঁচাকৈ হিহৰণকাৰী এক ঘটনা। তাৰপিছতে তাত থকা উপস্থিত লোকসকলৰ মাজত হোৱা ধোৱা লাগে, গোটেই ঘটনাটোত ব্যাপক চাঞ্চল্য। আৰু ইয়াত দেখিছোঁ আমি, ইয়াৰ ৰাবাৰ টিউবসমূহ পেলাই দিয়া হৈছে পানীত, ৰাবাৰ টিউবৰ সহযোগত ব্ৰহ্মপুত্ৰ নামিছে, একাংশ লোকে ৰাবাৰ বোট ব্যৱহাৰ কৰা হৈছে, ৰাবাৰ বোটত জৰিয়তে ততাতৈয়াকৈ তেওঁক এইধৰণে পাৰলৈ উঠাই অনা হৈছে। যদিও বা অৱস্থা কেনেকুৱা ব্যক্তিগৰাকীৰ ক'বলৈ নোৱাৰি, ব্যক্তিগৰাকীক লৈ যোৱা হৈছে চিকিৎসালয়লৈ। ৰন্তু বৈশ্য, অতি হিৰণকাৰী দৃশ্য, তেওঁক তুলি অনা দৃশ্যখিনি আমি দেখিছোঁ এই মুহূৰ্তত স্ক্ৰীণত। পিছত আমি ঘটনাস্থলী পাওঁগৈ আৰু যি দৃশ্য, তাৰ পূৰ্ৱৱৰ্তী যি দৃশ্য আছিল এক্সক্লুচিভ দৃশ্যটো, সেইটো আচলতে সাধাৰণ নাগৰিকে তোলা, যাত্ৰীয়ে তোলা দৃশ্য আছিল। আৰু পৰৱৰ্তী সময়ত আমি যি ভিজুৱেল দেখাই আছে এতিয়া, এই ভিজুৱেলবিলাক আমি ঘটনাস্থলীত গৈ ৰেকৰ্ড কৰিছিলোঁ আৰু আমি উদ্ধাৰ কৰি থকা অৱস্থাত আমি সেই ভিজুৱেল পাইছিলোঁ। আৰু আচলতে তৎকালীনভাৱে তেওঁলোকে দুৰ্যোগ ব্যৱস্থাপনা বিভাগে উদ্ধাৰ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা লৈছে, কিন্তু সেয়া যথেষ্ট পলম হৈ গৈছে, কিয়নো গুৱাহাটীৰ পৰা খবৰটো পোৱাৰ পিছত অতি কমে এঘণ্টা পিছত উত্তৰ গুৱাহাটী পায় বা উত্তৰ পৰা আহি পায়। গতিকে এজন সাধাৰণভাৱে স্বাভাৱিক মানুহ এজনে পানীত পৰিলে খুব বেছি 4 মিনিট বা 5 মিনিট জীয়াই থাকে, গতিকে এঘণ্টালৈতো আৰু সেইটো ভাবিবই নোৱাৰি যে মানুহ এজন জীয়াই থাকিব। বৰ্তমান মৃতদেহটো যিহেতু এই মুহূৰ্তত জি এম চিলৈ নিশ্চয় নিয়া নহ'ব, কাৰণ সময় উকলি গৈছে, নাৰায়ণ আহিদালৰ যি মৰ্গ আছে মৰ্গত নিশ্চয় ৰাখিব, তাৰ পিছত পুৱাৰ ভাগত জি এম চিলৈ নি মৰণত পৰীক্ষা কৰি যি প্ৰতিবেদন দিব বুলি জানিব পৰা গৈছে। ৰন্তু, অত্যন্ত এক ভয়ংকৰ এটা ঘটনা আৰু লগতে সকলোকে কিন্তু সতৰ্ক কৰা এটা ঘটনা যে যিকোনো মুহূৰ্তত এনেকৈ অঘটন ঘটিব পাৰে। আৰু এইখিনি সময়ৰ সেই মুহূৰ্ততো মোবাইল কেমেৰাত আবদ্ধ হৈ আছিল শিহৰণকাৰী সেই দৃশ্য, কিন্তু তাৰ লগতে আন কিছু কথাও পোহৰলৈ আহিছে যে তাত থকা কিমানে আচলতে লাইফ ভেষ্ট পৰিধান কৰিছে। বাৰম্বাৰ এই সতৰ্কতামূলক কথাখিনি কৈ অহা হৈছে চৰকাৰী ফালৰ পৰা, কৰ্তৃপক্ষৰ ফালৰ পৰা, যে পানীত যিহেতু অহা যোৱা হয়, পানীৰে অহা যোৱা কৰা জল পৰিবহণৰ এইসকল যাত্ৰী বা জল পৰিবহণত তেওঁলোক কৰ্মৰত এইসকল কৰ্মচাৰী, তেওঁলোকে নিজকে বচাই সেই লাইফ ভেষ্ট পৰিধান কৰাটো অত্যন্ত বাধ্যতামূলক, যিখিনি আচলতে এই হয়তো তেওঁলোক এতিয়া
ঘটনা ঘটার পিছত হয়তো জুম বান্ধিব পারে বা তাত গুট খোৱা লোক হব পারে কিন্তু ইয়াত দেখা নাই আসলে সেই খুব কমলা রঙের সেই ভেস্ট সমূহ পরিধান করে থাকা লোকসকল কিন্তু এই দুইখান জাহাজত দেখা নাই রন্টু আমি যিখিনি দৃশ্য দেখিছো তাত আসলে স্পষ্ট নহয় কোনোবাই যদি ভিতরের ফালে কোনোবাই যদি লাইফ ভেস্ট পরিধান করে আছে কেন অত্যন্ত এটা যে ঘটনা ক্যামেরার সম্মুখত যে ঘটনা ঘটি গল সকলকে কিন্তু সতর্ক করা এটা বুকু কপাই যাওয়া সকলকে এটা ঘটনা কেন এই ধরনের যিকোনো মুহূর্ততে আসলে অঘটন ঘটিব পারে তেনেকুৱা এটা সম্ভাবনা থাকে তেনেকুৱা আশঙ্কা এটা থাকে কেন ইয়া মাছমানিত এই জাহাজেরে অহা যাওয়া করে যাত্রী কিন্তু যাত্রী কিমান আসলে নিয়ম মানি চলিছে কর্তৃপক্ষ নিয়ম মানিবলে কিমান বাধ্য করেছে বা কর্মচারী বা কিমান নিয়ম মানিছে সেয়াও কিন্তু কিছু প্রশ্ন তাত রয়ে গেছে কেন লাইফ ভেস্ট পরিধান করে থাকা আমি পুনর্বার কোথাও লাইফ ভেস্ট পরিধান করে থাকা কিন্তু আমি দেখা নাই যে কেগারে বান্ধি আছে রসিয়ে মানে আমি কবলে গলে জাহাজ বান্ধিছে তেওঁলোককো আসলে দেখা নাই যে ভেস্ট পরিধান করে আছে এই দৃশ্যটো হয় গীতাশ্রী আসলতে যে আমি যে সতর্কীকরণ ব্যবস্থাবিলাক আমি দেখা পাওঁ আসলতে সাধারণ যাতায়াত করে যাত্রীসকলে সেই সতর্কীকরণের বিরুদ্ধে মুঠে সজাগ নহয় বরঞ্চ জলপরিবহন বিভাগের কর্মচারী বিভিন্ন সময় তেওঁলোকৰ সৈতে তর্কযুদ্ধত লিপ্ত হয় কাজিয়াত লিপ্ত হয় কিন্তু এই যে লাইফ জেকেট সমূহ গরমত তেওঁলোকে পিন্ধিব নুখোজে অস্বস্তিকর অনুভব করে আর সেই লাইফ জেকেটবোৰ পিন্ধিব নুখোজে সতর্ক যে নিয়মখিনি পালন করব নুখোজে জাহাজবিলাকত অধিক যাত্রী হয় জাহাজের যে রেলিং থাকে রেলিংৰ বাহিরত যাত্রী গৈ পারাপার হয় যেটো অতিকে বিপদজনক অত্যন্ত বিপদজনক অত্যন্ত ভয়াবহ আর এই ধরনের অঘটন এটা ব্যক্তিগৰাকী অসুস্থ আছিল অসুস্থ হয়ে ঢলি পড়েছিল মুহূর্ততে পড়ে গৈছিল কিমান এটা ভয়াবহ মুহূর্ত আছিল সেইখিনি ভাবক দুখন জাহাজৰ মাজত সেই চেপাত সোমাই পড়েছিল এগারী কর্মচারী এম ভি বাগভৰত কর্মরত আছিল যা কিছু বছরের পর এইখনতে কর্মরত আছিল বলে আমার সতীর্থ সাংবাদিকে জানাইছে রন্টু বৈশ্য মুহূর্ত বিদায় লম আপনার পর ধন্যবাদ আমাকে এইখিনি কথা আপনি জানালে যে কি হয়েছিল সেইখিনি সময়সোয়াত কেনেকৈ তাত উদ্ধার অভিযান চলিছিল আর ব্যক্তিগৰাকীক প্রায় কিছু সময় লাগিছিল তেওঁক পানির তুলি আনিবলৈ উদ্ধারকারী বাহিনীর কিন্তু এই গোটেই ঘটনাটোৱে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে।